নৰকীয়া প্ৰেম দুই বন্ধুৰ সংঘাত আৰু গুলীচালনাৰ ঘটনা পত্নীৰ বাবে বৰবাৰীত বন্ধুক গুলিয়ালে বন্ধুৱে ৰাজ্যত অবৈধ মাৰণাস্ত্ৰৰ বেহাৰ আৰত কোন বন্ধুৰ সৈতে পৰকীয়া প্ৰেমৰ বাবেই মঙলবাৰে বৰবাৰীত সংঘটিত হৈছিল চাঞ্চল্যকৰ গুলীচালনাৰ ঘটনা বন্ধু সাদ্দামৰ প্ৰতি থকা খুবৰ বহিঃপ্ৰকাশ ঘটাইছিল আনজন বন্ধু বাপন দেৱনাথে প্ৰকৃততে ঘটনাৰ আঁৰত কি আছিল বাপনৰ পত্নীৰ সৈতে ইলেক্ট্ৰিচিয়ান সাদ্দামে দীৰ্ঘদিনে প্ৰেমৰ সম্পৰ্ক ৰক্ষা কৰি আহিছিল ইয়াৰ মাজতে দুয়োৰে সম্পৰ্ক কিছুদিন পূৰ্বে ধৰা পেলাইছিল বাপনে ইয়াৰ পাছত সমগ্ৰ বিষয়টো বুজাবুজিৰে নিষ্পত্তি হৈছিল কিন্তু সাদ্দাম আৰু বন্ধু পত্নীৰ সম্পৰ্ক ছিন্ন হোৱা নাছিল অৱশেষত সাদ্দামে পলুৱাই লৈ গৈছিল বাপনৰ পত্নীক দুই পলাই গৈ কিছুদিন আত্মগোপন কৰি আছিল এই ঘটনাত মানসিকভাৱে ভাগি পৰা বাপন ভিতৰি হৈ পৰিছিল ক্ৰোধান্বিত সাদ্দামক এসেকা দিবৰ বাবে পৰিকল্পনা কৰিছিল বাপনে পৰিকল্পনা মতেই বাপন কুকুৰাঝাৰলৈ গৈ যোগাযোগ কৰিছিল নূৰ ইছলাম নামৰ এজন ব্যক্তিৰ লগত এই নূৰ ইছলামৰ পৰাই 0.9 mm পিষ্টলটো ক্ৰয় কৰিছিল বাপনে পিষ্টলটো ক্ৰয় কৰিয়েই মহানগৰীলৈ আহি সন্ধান কৰিছিল সাদ্দাম আৰু পত্নীৰ কেইবাদিনো অপেক্ষাৰ অন্তত মঙলবাৰে বৰবাৰী স্থানত ৰাজমিস্ত্ৰী বাপনৰ মুখামুখি হয় সাদ্দাম প্ৰথমে পত্নী সন্দৰ্ভত বহু সময় কথাৰ কটাকটি হয় অৱশেষত ধৈৰ্যৰ বান্ধ ছিঙি যোৱাত বাপনে লগত লৈ ফুৰা পিষ্টলেৰে গুলীচালনা কৰে সাদ্দামলৈ গুলীৰ আঘাতত বাগৰি পৰা সাদ্দামক ততাতৈয়াকৈ প্ৰতীক্ষা হস্পিটেলৰ ICUত ভৰ্তি কৰা হয় আনহাতে অভিযুক্ত বাপনক স্থানীয় ৰাইজে কৰায়ত্ত কৰি দিছপুৰ আৰক্ষীক চমজাই দিয়ে দিছপুৰ আৰক্ষীৰ জিম্মাত থকা বাপনে সমগ্ৰ কাণ্ড আৰক্ষীৰ আগত স্বীকাৰ কৰিছে বুধবাৰে বাপনক আদালতত হাজিৰ কৰাই পুনৰ জিম্মাত লয় দিছপুৰ আৰক্ষীয়ে আৰক্ষীৰ জেৰাত বাপনে আৰু কি কি তথ্য দিয়ে সেয়া হ'ব লক্ষণীয় নুনমাটিৰ পৰা অজয় সহযোগত বীৰিঞ্চি কুমাৰ ডেকা ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট পৰকীয়া প্ৰেম দুই বন্ধুৰ সংঘাত আৰু গুলীচালনাৰ ঘটনা পত্নীৰ বাবে বৰবাৰীত বন্ধুক গুলিয়ালে বন্ধুৱে ৰাজ্যত অবৈধ মাৰণাস্ত্ৰৰ বেহাৰ আঁৰত কোন বন্ধুৰ সৈতে পৰকীয়া প্ৰেমৰ বাবেই মঙলবাৰে বৰবাৰীত সংঘটিত হৈছিল চাঞ্চল্যকৰ গুলীচালনাৰ ঘটনা বন্ধু সাদ্দামৰ প্ৰতি থকা খুবৰ বহিঃপ্ৰকাশ ঘটাইছিল আনজন বন্ধু বাপন দেৱনাথে প্ৰকৃততে ঘটনাৰ আঁৰত কি আছিল বাপনৰ পত্নীৰ সৈতে ইলেক্ট্ৰিচিয়ান সাদ্দামে দীৰ্ঘদিনে প্ৰেমৰ সম্পৰ্ক ৰক্ষা কৰি আহিছিল ইয়াৰ মাজতে দুয়োৰে সম্পৰ্ক কিছুদিন পূৰ্বে ধৰা পেলাইছিল বাপনে ইয়াৰ পাছত সমগ্ৰ বিষয়টো বুজাবুজিৰে নিষ্পত্তি হৈছিল কিন্তু সাদ্দাম আৰু বন্ধু পত্নীৰ সম্পৰ্ক ছিন্ন হোৱা নাছিল অৱশেষত সাদ্দামে পলুৱাই লৈ গৈছিল বাপনৰ পত্নীক দুই পলাই গৈ কিছুদিন আত্মগোপন কৰি আছিল এই ঘটনাত মানসিকভাৱে ভাগি পৰা বাপন ভিতৰি হৈ পৰিছিল ক্ৰোধান্বিত সাদ্দামক এসেকা দিবৰ বাবে পৰিকল্পনা কৰিছিল বাপনে পৰিকল্পনা মতেই বাপন কুকুৰাঝাৰলৈ গৈ যোগাযোগ কৰিছিল নূৰ ইছলাম নামৰ এজন ব্যক্তিৰ লগত এই নূৰ ইছলামৰ পৰাই 0.9 mm পিষ্টলটো ক্ৰয় কৰিছিল বাপনে পিষ্টলটো ক্ৰয় কৰিয়েই মহানগৰীলৈ আহি সন্ধান কৰিছিল সাদ্দাম আৰু পত্নীৰ কেইবাদিনো অপেক্ষাৰ অন্তত মঙলবাৰে বৰবাৰী স্থানত ৰাজমিস্ত্ৰী বাপনৰ মুখামুখি হয় সাদ্দাম প্ৰথমে পত্নী সন্দৰ্ভত বহু সময় কথাৰ কটাকটি হয় অৱশেষত ধৈৰ্যৰ বান্ধ ছিঙি যোৱাত বাপনে লগত লৈ ফুৰা পিষ্টলেৰে গুলীচালনা কৰে সাদ্দামলৈ গুলীৰ আঘাতত বাগৰি পৰা সাদ্দামক ততাতৈয়াকৈ প্ৰতীক্ষা হস্পিটেলৰ ICUত ভৰ্তি কৰা হয় আনহাতে অভিযুক্ত বাপনক স্থানীয় ৰাইজে কৰায়ত্ত কৰি দিছপুৰ আৰক্ষীক চমজাই দিয়ে দিছপুৰ আৰক্ষীৰ জিম্মাত থকা বাপনে সমগ্ৰ কাণ্ড আৰক্ষীৰ আগত স্বীকাৰ কৰিছে বুধবাৰে বাপনক আদালতত হাজিৰ কৰাই পুনৰ জিম্মাত লয় দিছপুৰ আৰক্ষীয়ে আৰক্ষীৰ জেৰাত বাপনে আৰু কি কি তথ্য দিয়ে সেয়া হ'ব লক্ষণীয় নুনমাটিৰ পৰা অজয় সহযোগত বীৰিঞ্চি কুমাৰ ডেকা ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট